আজি ৰাতিপুৱা মোটামুটি ছয়টামান বজাত এটা মহ ওলাইছে খেতিত কাম কৰি আছে ল'ৰাকেইটা মানে ম'হটো চাইছে চোৱাৰ পিছত সিহঁতক মানে চাৰি পাঁচজন আছিল চাৰি পাঁচজনৰ মাজত দৌৰিলে সেইকেইটা চিৰাই কালি নামৰ যিটো ল'ৰা আছিল তেখেতে ধৰিছে ধৰি পেলাই মানে যেনেকৈ মাৰিব লাগে আৰু মাৰিছে মূৰত দুখ পাইছে তিনি চাৰিখনত আৰু মোটামুটি এতিয়া তেওঁ অৱস্থাটো বেয়াই হস্পিটেলত আছে প্ৰথমত খাৰপিটিয়াত লৈছিল মোটামুটি চাৰিজনমান চক্ৰাবস্তি গাঁৱত দুজন আমাৰ খৰা এটা গাঁৱৰ দুজন দুজনৰ ভিতৰত চাৰিজনৰ ভিতৰত মোটামুটি এজন মানে বেছি আহত এতিয়া বহুত আতংকত আছে মানুহ মানে ভাবি আছে বোলে আমি এতিয়া কেনেকৈ যাম ইয়াতে বিচাৰি আছে যদি কিবা চৰকাৰৰ পৰা কোনো সাহাৰ্য কৰে তেনেহ'লে মোটামুটি এই মহটো যদি উদ্ধাৰ কৰি লৈ যায় তেনেহ'লে গাঁৱৰ মানুহে বহুত মানে এই আতংকৰ পৰা মানে ৰাতিপুৱাৰে পৰা আমি খবৰ পাইছোঁ ইয়াত এই এটা মহ ওলাইছে মহটো বনৰীয়া ম'হ নে ঘৰচীয়া ম'হ এইটো ভালকৈ আমিও ভালকৈ নাজানো আমাৰ গাঁওবাসীয়ে ভালকৈ নাজানে অলৰেডি তিনি চাৰিজনক আঘাতপ্ৰাপ্ত কৰিছে আৰু এজন চেৰাকালি নামৰ খৈৰাক এটা গাঁৱৰ তেখেত বহুত সন্তকজনক অৱস্থাত আছে আৰু ইয়াত চবৰে আমি যিহেতু খেতি কৰা মানুহ আমাৰ বহুত অসুবিধা হৈ আছে বহুতে বিভিন্ন ধৰণৰ চব্জি উঠাব পৰা নাই বজাৰত লৈ যাব পৰা নাই বৰ্তমান মইতো মাকৈ খেতিত আছে তাৰ পৰা ওলোৱা নাই হয় বহুত আতংকৰ সৃষ্টি কৰিছে আমাৰ ইয়াত খয়ৰা কটা আৰু বিশেষকৈ চকৰাবস্তি গাঁৱৰ গাঁওবাসীয়ে খেতিত কাম কৰিব পৰা নাই বহুত এটা অসুবিধা হৈছে বহুত ভয় ভয়ত আছোঁ আমি চবে এতিয়া ভাবিছোঁ আমাৰ জিলা প্ৰশাসন তথা বন বিভাগৰ ফালৰ পৰা যদি মানুহ আহে আহি যদি উদ্ধাৰ কৰে আমাৰ গাঁওবাসীয়ে অলপ শান্তিত অন্ততঃ খেতি কৰিব পাৰিব